हेलो व्यूअर्स ভালে আছেনে বহুত দিনৰ মূৰত ভিডিঅ' বনালো বেগ চেক পেক কৰি পুৰা মামাহঁতৰ ঘৰত যাব লৈছো যোৰহাটত আহক চাই থাকিব আপোনালোকো এয়া আমাৰ ট্ৰেইন আছে ৰাতিপুৱা 6টা বজাত সো ইমান সোনকালে উঠিব লাগিব মানে 4টা মানতো উঠিবই লাগিব ৰেডি হ'বলে গা চা ধুই যাম উঠিছো এলাৰ্ম দি মায়ু শুই আছে এফালে কংকনো শুই আছে ইহঁতকো জগাব লাগিব সবচে ডাঙৰ কাম মায়ুক জগোৱা হ'ব তাই সকে পুৰা বহুত বেয়া পাব তাই মান শুইছিলে অলপ আগতে উঠাবলে এয়া আৰু উঠিছো মই চাওকচোন আন্ধাৰ হৈয়ে আছে বহুত এতিয়া বাজিছে 4টা আৰু মামা ঘৰ বুলি ক'লেতো এক্সাইটমেণ্টে বেলেগ নহয়নে মামা ঘৰৰ জায়গা কোনো ল'ব নোৱাৰে সৰু পৰাই চাবচোন মামা ঘৰত যাম বুলি ক'লে বেলেগে ফূৰ্তি লাগে কিবা এটা আৰু মোৰ মামা ঘৰ যেতুকে যোৰহাট অলপ দূৰ হয় আৰু বেছি এক্সাইটেড হৈ থাকো মামা মামীহঁতক লগ পাবলৈ চাওক ঠাণ্ডা আছে অলপমান দেই আৰু আন্ধাৰো হৈ আছে মায়ুক জগোৱাহে মুস্কিল হ'ব আৰু এতিয়া এয়া ফাইনেলি আমি ৰেডি হৈ পল্টন বজাৰ ষ্টেচন আহি পালো আৰু মা আৰু ভণ্টিৰ লগত যাব সো ট্ৰিপটো আৰু বেছি মজাদাৰ হ'ব আমাৰ এয়া এতিয়া আমি গৈ আছো প্লেটফৰ্ম 6 তাতে জনশতাব্দী এক্সপ্ৰেছ আমাৰ ট্ৰেইনখন আছে এয়া আমাৰ ট্ৰেইনখন অলৰেডি প্লেটফৰ্মত লাগি আছিলে আৰু সঁচাকৈ কওঁ ইমান মজা ট্ৰেইন ক্লিন আৰু স্পেচ থকা খুব বেছি কমফৰ্ট পালোঁ আমি ট্ৰেভেল কৰি এয়া ট্ৰেইনত আহি বহিলোঁ আমি এয়া মায়ুজনী শুয়ে আছে তাই ৰাতিপুৱা অকণমান দিগদাৰী দিছিলে আৰু সঁচাকৈ শাহু মায়ে আহি বহুত হেল্প কৰি দিলে তাইক লৈ দিলেহি কাপোৰ চাপোৰ পিন্ধাই দিলে চ' সোনকালে হ'ল অলপ মা আৰু ভণ্টি আৰু মা চাগে চবচে বেছি এক্সাইটেড কাৰণ নিজৰ মাকৰ ঘৰলৈ গৈ আছে এয়া মই পুৰা বহি লৈছোঁ উইণ্ডো ছিটত মানে উইণ্ডো ছিটত বহা মজাই বেলেগ এনেকৈ ভিউ চাই গৈ ন আৰু আমি গৈ পাম এৰাউণ্ড 12:30 মানত 6 o'clockতো ষ্টাৰ্ট দিছিলে ট্ৰেইনখন চ' গৈ আছোঁ আৰু চ' ফাইনেলি মায়ো উঠি গ'ল আৰু তাই উঠি আৰুতো উৎপাত আৰম্ভ কৰিবই চব চাই আছে কিউৰিয়চিটি ক'ত আহিছোঁ কি ভালো পালে দেই তাই কিন্তু ট্ৰেইন জাৰ্ণি কৰি খুব এয়া এতিয়া পালোঁ ডিমাপুৰ আমি নাগালেণ্ড এতিয়া পাৰ হ'লোঁ আমি ডিমাপুৰ নাগালেণ্ড আৰু ইয়াৰ পৰা চাগে আৰু 4-5 ঘণ্টামান লাগিব এয়া মায়েও এতিয়া আইতাকে গাখীৰ খোৱাত লাগিছে আৰু তাই যে কিমান উৎপাত কৰিছে মই বুজাব নোৱাৰোঁ কাষেদি কোনো মানুহ পাৰ হৈ যাবই নোৱাৰে তাই টানি টানি ধৰে মানে মাতি আছে চবকে ইমান বদমাচি কৰিছে নহয় এয়া আৰু কংকনৰো ফাৰ্ষ্ট জাৰ্ণি হয় মানে ফাৰ্ষ্ট টাইম গৈ আছে যোৰহাটত বিয়াৰ পিছত এয়া আমিও এতিয়া গৈ পাম আৰু বেছি টাইম নাই মামা আহি ৰৈ আছেহি ষ্টেচনত আমি নামি মৰিয়নি জাংচনত যিহেতুকে তিতাবৰত নৰখায় ট্ৰেইনখন চ' পুৰা এক্সাইটেড আৰু মামাক লগ পাম ৰখি আছে আহি এয়া ফাইনেলি আমি নামিলোঁ মৰিয়নি জাংচনত আৰু মামা আহি ৰখি আছিলে ৰাজু মামা এয়া বেগবোৰ ভৰাই আছোঁ এতিয়া ইমান যে বেগ আনিছিলোঁ মায়ুকে এটা ডাঙৰ বেগ লাগে আজিকালি এয়া গাড়ীত বহি ল'লোঁ এতিয়া আমি গৈ আছোঁ মামাৰ ঘৰত কিমান যে এক্সাইটেড বুজাব নোৱাৰোঁ কিমান ভাল লাগি আছে চবকে লগ পাম এয়া চাওকচোন চাহ বাগানৰ মাজে মাজে আমি গৈ আছোঁ ঘৰলৈ কিমান যে ভাল লাগে ইমান ধুনীয়া পৰিৱেশ গ্ৰীণ গোটেই টি গাৰ্ডেনবোৰ মানে খুব বেছি ভাল লাগে সঁচাকৈ আৰু মায়েও ইমান বেছি এনজয় কৰিছে তাই ট্ৰেইনতো তাই ফাৰ্ষ্ট ট্ৰেইন জাৰ্ণি আছিলে বাট ষ্টিল তাই ইমান ভালকৈ আহিছে মোৰ টেনশ্যনেই হৈছিলে তাই খুব ভালকৈ চাথ দিছে মানে এইখন যোৰহাট এগ্ৰিকালচাৰ ইনষ্টিটিউট ইয়াতে চব ৰিচাৰ্চবোৰ হয় ইমান ধুনীয়া চাহ বাগান তাৰপিছত ধাননি পথাৰ পাৰ হয় এতিয়া ফাইনেলি মামাৰ ঘৰ পাব লৈছোঁ আৰু সঁচাকৈ গাঁৱৰ লাইফ যে বেষ্ট লাইফ চ' ফাইনেলি আমি আহি পালোঁ মামাহঁতৰ ঘৰ এয়া ৰাজু মামাৰ ঘৰ এইখন চোতাল দেখিছেনে আৰু ভিতৰত দেখাম মই আৰু বেছি ভালকৈ সেইটো মই এটা বেলেগ ভিডিঅ'ত বনাম আৰু আমি ওলাই গৈছিলোঁ অলপমান আহি অলপমান ৰেষ্ট লয় সেইবোৰ চব বেলেগ ভিডিঅ'ত দেখাম কাৰণ নহ'লে ভিডিঅ'টো বহুত বেছি লং হৈ যাব আৰু দেখিছেনে বাৰীবোৰ ইমান আহল বহল মামাহঁতে অকল তেল আৰু নিমখে কিনে চব ঘৰৰে খেতি চব্জিৰ পৰা আৰম্ভ কৰি ফ্ৰেছ চাউল চব ঘৰৰে হয় আৰু চাওকচোন কি যে সঁচাকৈ ভাল লাগে ন ভিলেজ লাইফটো এইখন মামাহঁতৰ মূল ঘৰ হয় ইয়াতে মামাহঁত মাহীহঁত বিয়া নহওঁতে চব একেলগে আছিলে আৰু মই বাকী ভিডিঅ'বোৰত দেখাম
আজিতো খুব ভাগৰি গ'লো। টিল দেন বাই বাই।